চেনেললৈ স্বাগতম জনালোঁ আৰু আজি মই নতুনকৈ কি ৰেচিপি বনালোঁ আপোনালোকক তাৰে দেখাব বিচাৰিছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো চাব আৰু লাইক কমেণ্ট কৰিব, তেতিয়াহে মই গম পাম যে মোৰ ভাল হৈছে বেয়া হৈছে। আৰু আপোনালোকে যি হয় ভাল হয় বেয়া হয় সকলোখিনি আপোনালোকে মোৰ ভিডিঅ'ত কমেণ্ট কৰি জনাব আকৌ, তেতিয়াহে মই নতুন ভিডিঅ' দিবলৈ উৎসাহ পাম, নহয় জানো? আৰু আপোনালোকে চাওকচোন আজি মোৰ ভিডিঅ'টো মই কেনেকৈ বনালোঁ, কি কৰিলোঁ। এইখিনি মই পানীত তিয়াই পেলাই অলপ সময় ৰ'দত দি পেলাই শুকুৱাই ল'লোঁ। তাৰপিছত মই এইখিনি পিঠাগুড়ি মই খুন্দি ল'লোঁ। মই পিঠাগুড়ি কেক বনাবৰ কাৰণে 1 বাটি পিঠাগুড়ি আৰু আধা বাটি আটা, অলপ নাৰিকল, তাৰপিছত মিঠৈ আৰু এইটো দেখিছে বেকিং পাউডাৰ আৰু অলপ গাখীৰ মই একেলগে ঠিক কৰি ল'লোঁ। তাৰপিছত মই এটা চৰিয়াত পিঠাগুড়িখিনি লৈ লওঁ। তাৰপিছত মই অলপ অলপকৈ গাখীৰখিনি দি লওঁ। গাখীৰখিনি মই দি অলপ অলপকৈ মই এতিয়া আটাখিনি দিলোঁ। আচলতে কি জানে, কেমেৰাটো এটা হাতে ধৰি পেলাই ভিডিঅ' বনাবলৈ বহুত অসুবিধা হয়, সেইকাৰণে সকলোবোৰ কমকৈ দেখুওৱা যায়। তাৰপিছত অলপ নাৰিকল গুড়া দি একলগত মই ড'টো ৰেডি কৰি লওঁ। আৰু এটা বস্তু আপোনালোকক মোক দেখুওৱা নহ'ল, মই অলপ ঘিউ দিওঁ। একেলগে মই মুঠি লওঁ আৰু অলপ মই ঘিউ আৰু মিঠৈখিনিও দিছোঁ। এতিয়া একলগত মই ড'টো বনাই লওঁ। তাৰপিছত দেখিলে অলপ বেছি টাইম বস্তুটো ড'টো ধুনীয়াকৈ ৰেডি কৰিব লাগে।